সকলোকে স্বাগতম জনাইছোঁ জেংছ চেনেলৰ অন্য এটা ভিডিঅ'লৈ। আজি আপোনালোকক ভিডিঅ'টোৰ জৰিয়তে দেখাবলৈ বিচাৰিম মৌ মাখি কিদৰে ভঙা হয়। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। ৰাণী থাকিব কোনে যাব পুৱা বগলে যায়গে আকৌ পানী দিলে নাই চিগি থাকি আহিব একেটা কাম কৰিব লাগিব ৰ নিদিয়ে কেনে বঙালীক নিবলৈ নিদিয়ে কেনে আপুনি শুনি ল'লে নেকি ক'ব না সেই সেইদিনা ডাল এটা ভাগি আছিলে সেইটো নিবলৈ নিদিয়ে নে এনেই হলে ধৰি লৈ দি দিয়ক চিষ্টেম নাই ন ৰাণীজনী তাতে থাকে ৰাণী ক'ত গ'ল বিচাৰি পাবলৈ দিগদাৰ নহয় আমি ইয়াত নাই কেনি গ'ল ৰাণী বিচাৰ নালিহে পাৰিবি নেকি ৰাণী বিচাৰিব ৰাণী কিধৰ গায় ৰজা আছে ৰাণী নাই
কি রক নেকি গছৰ হেৰি ধুন্দত ল'লে মানে এইবোৰত লাগি থাকে যে হেৰি এডাল ডাল হেৰি থাকে যে এইবোৰত লাগি থাকে নাহে বাকীটা ডাঙৰ হৈছিলে মানে কোলা কোলা পৰি গ'ল যে কিনো জানো এই কোলা কোলা পৰি গ'ল যে কেলে কোলা নেখাবি দিব বিট দিয়া দিবে মুখত দিয়া কোনটো ডাঙৰ নাই পোৱা বিচাৰি পোৱা নাই খালি শুকানহে আছে এনেকুৱা সেইবোৰ জোতা মুচি ফুৰে যে লাডু কৰিলে লাডু কৰি সূতাডাল হেৰি ধাৰ দিয়ে পেলাই অঁ এনেকুৱা থাকেই মুচি গৈছ মানে গুল গুল দেখি থাকি যে অলপ হেৰি এনেকুৱা মৌ মাছি হ'ল উঠিছে ন লাহে লাহে আহিব গাঁও
कहाँ गया रानी? Hmm.